দূৰৰ পৰা সাগৰ বুলি ভাবিছিলোঁ। কবি নীলোৎপল বৰা। দূৰৰ পৰা সাগৰ বুলি ভবা সেয়া শুকান মৰু আছিল। হৃদয়খন জোকাৰি মৰম বুটলিব খোজাত তোলা হৈ উৰি গুচি গ'ল। বিবৰ্ণ জীৱনৰ ৰং, ধূসৰিত সপোন কিছুমানত বিলীন। কিছু বেবেৰিবাং আপাহত বালিঘৰ আকৌ সাজিব খোজোঁ। নদী আৰু ওখ ওখ পাহাৰবোৰ চাই চাই আকৌ ভুল যাওঁ। তুমি মোৰ প্ৰতি টোপাল ৰক্তৰ সুঁতিত শিহৰণ কঢ়িয়াই ফুৰা জীয়া ভালপোৱা, যিদৰে সাগৰ আৰু নীলা, বন আৰু সেউজীয়া, একেদৰে উশাহ আৰু কলিজা, তুমি আৰু ভালপোৱা। জোনক সুখী কৰিবলৈকে আজিও মোৰ খিৰিকীখন খুলি ৰাখোঁ জানা। ৰঙা জীয়াবোৰ শুকান জেউৰাত নবহে, তথাপি মই উচপিচাই থাকোঁ তোমাক আকৌ এবাৰ লুকাই চাবলে। পাঠ পৰশা।